Measures of dispersion বা measures of variation or দুটা category আছে এটা হৈছে absolute measures আৰু আনটো হৈছে relative measures of dispersion absolute measures or আন্দাৰত আহে range quartile deviation mean deviation আৰু standard deviation আজি আমি এই ভিডিঅ'টোত ডিসকাশন কৰিম ৰেঞ্জৰ বিষয়ে সো আহা ভিডিঅ'টো স্টাৰ্ট কৰো ধৰি লোৱা আমাক কেইটামান নাম্বাৰস দিয়া আছে 2 4 6 8 আৰু 10 এই নাম্বাৰ কেইটাৰ পৰা তুমি লাৰ্জেষ্ট আৰু স্মলেষ্ট ভ্যালুজ দুটা উলিয়াই ল'ব লাগিব ইয়াতে লাৰ্জেষ্ট হৈছে 10 আৰু স্মলেষ্ট হৈছে 2 10 আৰু 2 ৰ যিটো ডিফাৰেন্স তাকে ক'ব ৰেঞ্জ দ্যাট ইজ ৰেঞ্জ হৈছে লাৰ্জেষ্ট আৰু স্মলেষ্ট ভ্যালু দুটাৰ মাজৰ ডিফাৰেন্স দ্যাট ইজ R is equal to L minus S ইয়াতে লাৰ্জেষ্ট কিমান 10 আৰু স্মলেষ্ট ভ্যালু কিমান 2 তো ৰেঞ্জ কিমান হ'ব 8 এতিয়া বেলেগ এটা ডাটা সেট লৈছো সাপোজ আমাক কেইটামান নাম্বাৰ দিছে 2 0 100 80 আৰু 3 ইয়াতে লাৰ্জেষ্ট ভ্যালু কিমান 100 আৰু স্মলেষ্ট 0 সো ৰেঞ্জৰ ভ্যালু কিমান হ'ব যে 100 minus 0 that is equal to 100 সো তোমালোকে ৰেঞ্জৰ ডেফিনেশনটো এনেদৰে মনত ৰাখিবা যে ৰেঞ্জ is the difference between the largest value and the smallest value of a distribution কিন্তু এটা কথা তোমালোকে পাহৰি নাযাবা যে যিটো আনসাৰ পোৱা বা যিটো ৰেঞ্জৰ ভ্যালু পোৱা তাৰ পিছফালে ইউনিটস তেনেদৰে লিখি দিবা মই দিয়া এই ফাৰ্স্ট এক্সাম্পলটোত এই ভ্যালুজ কেইটা কিহৰ ভ্যালুজ আমি নাজানো সেইবাবে ইউনিটস লিখি দিছো যদি এইকেইটা কেজি হয় তোমালোকে কেজি লিখি দিবা বা এইকেইটা যদি ইনকাম হয় তেনেহলে তোমালোকে ইয়াতে ৰুপিজ বুলি লিখি দিবা সো তোমালোকক মই দেখুৱাই দিলো এটা ইন্ডিভিজুৱেল সিৰিজৰ ৰেঞ্জ কেনেদৰে উলিয়ায় কিন্তু যদি আমাক ফ্ৰিকুৱেন্সি ডিস্ট্ৰিবিউশন দিয়া থাকে তেনেহলে আমি ৰেঞ্জ কেনেদৰে উলিয়াম তাৰ বাবে এটা ফ্ৰিকুৱেন্সি ডিস্ট্ৰিবিউশন লৈছো ইয়াতে ওয়েজ দিয়া আছে আৰু নাম্বাৰ অফ ওয়াৰ্কাৰ্স দিয়া আছে এই ফ্ৰিকুৱেন্সি ডিস্ট্ৰিবিউশনটো ডিসক্ৰিট ফ্ৰিকুৱেন্সি ডিস্ট্ৰিবিউশন আমি এই ডিস্ট্ৰিবিউশনটোৰ ৰেঞ্জ উলিয়াব লাগে ৰেঞ্জৰ ফৰ্মুলাটো মনত পেলোৱা যে R equals L minus S that is largest minus smallest বহুত ষ্টুডেন্টে এনেকুৱা ফ্ৰিকুৱেন্সি ডিস্ট্ৰিবিউশনৰ ৰেঞ্জ উলিয়ালে এটা ভুল কৰি দিয়ে যে ইয়াতে লাৰ্জেষ্ট ভ্যালু হৈছে 21 আৰু স্মলেষ্ট ভ্যালু হৈছে 3 তেনেদৰে ভাবি লয় একচুয়ালি এইকেইটা কি হয় ফ্ৰিকুৱেন্সিজ হয় তাৰ মানে 100 টকা 3 জন ওয়াৰ্কাৰে পায় বা 200 টকা 7 জন ওয়াৰ্কাৰে পায় দ্যাট ইজ এইকেইটা হৈছে নাম্বাৰ অফ ওয়াৰ্কাৰ্স আমাক যিটো ভেৰিয়েবল দিছে তাৰ আমি লাৰ্জেষ্ট আৰু স্মলেষ্ট ভ্যালু বিচাৰিব লাগিব দ্যাট ইজ ইয়াতে ভেৰিয়েবলটো হৈছে ওয়েজ সো ইয়াতে ওয়েজৰ হাইয়েষ্ট এমাউন্ট কিমান আছে 400 সো লাৰ্জেষ্ট হ'ব 400 আৰু স্মলেষ্ট ওয়েজ কিমান 100 সো 400 minus 100 ৰেঞ্জ কিমান হ'ব যে 300 কিন্তু ৰেঞ্জৰ এমাউন্টটো আমি লিখাৰ লগে লগে কি লিখিব লাগিব যে এই ভ্যালুজ কেইটা কি ইউনিটত আছে এইকেইটা হৈছে ৰুপিজ সো আমি ৰেঞ্জ ইজ ইকুৱেল টু ৰুপিজ 300 তেনেদৰে লিখি দিব লাগিব এতিয়া কন্টিনিউয়াস ফ্ৰিকুৱেন্সি ডিস্ট্ৰিবিউশন এটাৰ ৰেঞ্জ কেনেদৰে বিচাৰি উলিয়াব পাৰি আমি তাক শিকিম তাৰ বাবে এই কন্টিনিউয়াস ফ্ৰিকুৱেন্সি ডিস্ট্ৰিবিউশনটো লৈছো ইয়াতে ক্লাছ ইন্টাৰভেলস আৰু ফ্ৰিকুৱেন্সিজ দিয়া আছে ইয়াতে চোৱা একদম যিটো লাষ্ট ক্লাছ ইন্টাৰভেল তাৰ আপাৰ লিমিট কিমান 50 আৰু যিটো ফাৰ্স্ট ক্লাছ ইন্টাৰভেল তাৰ লোৱাৰ লিমিট কিমান 10 সো এই দুটা ভ্যালুজৰ ডিফাৰেন্সটো হ'ব ৰেঞ্জ সো ৰেঞ্জ ইজ ইকুৱেল টু কিমান হ'ব যে 50 minus 10 40 ইয়াতে এই ক্লাছ ইন্টাৰভেলস বিলাকে কি বুজাইছে আমি এক্স্যাক্টলি নাজানো সো কি লিখি দিম ইয়াতে ইউনিটস সো এই যেটো গিভেন ডিস্ট্ৰিবিউশনৰ আমি ৰেঞ্জ উলিয়ালো এই ডিস্ট্ৰিবিউশনটো আছিল কন্টিনিউয়াস ফ্ৰিকুৱেন্সি ডিস্ট্ৰিবিউশন বা এক্সক্লুসিভ সিৰিজ কিন্তু আমাক যদি এই ফ্ৰিকুৱেন্সি ডিস্ট্ৰিবিউশনটো কন্টিনিউয়াস হিচাপত নিদিয়ে
যদি ইনক্লুসিভ সিরিজ হিসাবত দিয়ে তেতিয়া আমি ৰেঞ্জ কেনেদৰে উলিয়াম এই ফ্ৰিকুৱেন্সি ডিস্ট্ৰিবিউশনটোত চোৱা ইয়াতে ক্লাছ ইণ্টাৰভেলছ বিলাক কেনেকৈ দিয়া আছে যে 20 to 29 আকৌ 30 to 39 দেন 40 to 49 that is এই ফ্ৰিকুৱেন্সি ডিস্ট্ৰিবিউশনটো কন্টিনিউয়াস হিচাপত দিয়া নাই এনেকুৱা সিৰিজক কি বুলি কয় ইনক্লুসিভ সিৰিজ ইয়াৰ আমি ৰেঞ্জ কেনেদৰে উলিয়াম ইনক্লুসিভ সিৰিজৰ ৰেঞ্জ উলিয়াবৰ বাবে আমাক যিবিলাক ক্লাছ ইণ্টাৰভেলছ দিয়া আছে সেইবিলাক কন্টিনিউয়াস কৰি ল'ব লাগিব that is আমি ক্লাছ বাউণ্ডাৰিজ বনাই ল'ব লাগিব ক্লাছ বাউণ্ডাৰিজ কেনেদৰে বনাই যে যিবিলাক লোৱাৰ লিমিট আছে এই লোৱাৰ লিমিট বিলাকৰ পৰা 0.5 আমি কমাই দিম আৰু যিকেইটা আপাৰ লিমিটছ আছে এই আপাৰ লিমিটছ কেইটাৰ লগত 0.5 এড কৰি দিম সো ক্লাছ বাউণ্ডাৰিজ বিলাক হ'ব 10 ৰ পৰা 0.5 কমাই দিয়া কিমান হ'ব 9.5 আৰু ইয়াতে 0.5 বঢ়াই দিয়া 19.5 ইয়াতে কমোৱা 19.5 ইয়াতে বঢ়োৱা 29.5 তেনেদৰে এই দুটা ক্লাছতো আমি কৰিম এতিয়া চোৱা এই ডিস্ট্ৰিবিউশনটো কন্টিনিউয়াস হৈ গৈছে that is এটা ক্লাছৰ আপাৰ লিমিট তাৰ নেক্সট ক্লাছটোৰ লোৱাৰ লিমিটৰ ইকুৱেল হৈছে এতিয়া আমি উলিয়াব লাগে ইয়াৰ ৰেঞ্জ r is equal to l minus s ইয়াতে লাষ্ট যিটো ক্লাছ আছে তাৰ আপাৰ লিমিট কিমান 49.5 এইটো হৈছে লাৰ্জেষ্ট ভ্যালু আৰু স্মলেষ্ট ভ্যালু কিমান হ'ব যিটো ফাৰ্ষ্ট ক্লাছ তাৰ লোৱাৰ লিমিট 9.5 so 49.5 minus 9.5 কিমান হ'ব 40 so range is equal to 40 units so inclusive series যদি দিয়া থাকে তেনেহলে তাৰ ৰেঞ্জ উলিয়াবৰ বাবে আমি যিটো সিরিজ দিয়া আছে তাক এক্সক্লুসিভ বা কন্টিনিউয়াস ফ্ৰিকুৱেন্সি ডিস্ট্ৰিবিউশন হিচাপত বনাই ল'ব লাগিব তো তোমালোকে এই ভিডিঅ'টো শিকিলা ৰেঞ্জ কেনেদৰে উলিয়ায় ৰেঞ্জ শিকাৰ পিছত আমি শিকিব লাগিব কোৱাৰ্টাইল ডেভিয়েশ্যন যদি কোৱাৰ্টাইল ডেভিয়েশ্যনৰ কনসেপ্টটো শিকিব বিচাৰিছা তেনেহলে এই ভিডিঅ'টোত ক্লিক কৰা